নমস্কার, আজি আমি আলোচনা কৰিবলৈ ওলাইছোঁ এন আই ও এছৰ অন্তৰ্গত ডি এল এড পাঠ্যক্ৰমৰ পেপাৰ 506ৰ আন এটা টপিক ইনক্লুচিভ ক্লাছৰুম অন্তৰ্ভুক্তিকৃত শ্ৰেণী কথা। আমি আগৰ ক্লাছত অন্তৰ্ভুক্তিকৃত শিক্ষা কি, অন্তৰ্ভুক্তিকৃত শিক্ষাৰ প্ৰকৃতি আৰু ইয়াৰ প্ৰয়োজনীয়তা সেই সম্পৰ্কে আলোচনা কৰিছোঁ। আজি আমি ইয়াত অন্তৰ্ভুক্তিৰ ধাৰণা, অন্তৰ্ভুক্তিকৃত শ্ৰেণী কথা মানেনো কি, অন্তৰ্ভুক্তিকৃত শ্ৰেণী কথাত শিক্ষকৰ ভূমিকা, অন্তৰ্ভুক্তিকৃত শ্ৰেণী কথাত প্ৰয়োগ কৰা পদক্ষেপসমূহ, অন্তৰ্ভুক্তিকৃত শ্ৰেণী কথাত প্ৰয়োগ কৰা কৌশলসমূহ ইত্যাদি সম্বন্ধে আলোচনা কৰিব লৈছোঁ। প্ৰথমতে আহিছোঁ অন্তৰ্ভুক্তিৰ ধাৰণা। আমি আগতেই পাই আহিছোঁ যে অন্তৰ্ভুক্তি ধাৰণাৰ লক্ষ্য হৈছে কম পৰিমাণৰ অসমৰ্থ শিশু আৰু সাধাৰণ শিশুসকলক সমান শিক্ষাৰ সুবিধা প্ৰদানেৰে দুয়ো প্ৰকাৰৰ শিশুসকলৰ মাজৰ ব্যৱধান হ্ৰাস কৰিবলৈ চেষ্টা কৰা। ই প্ৰকৃততে বাধাগ্ৰস্ত শিশুৰ প্ৰত্যাহ্বান দূৰ কৰিবলৈ বিচৰা বিদ্যালয় আৰু শ্ৰেণীকোঠাক অন্তৰ্ভুক্ত কৰে। অন্তৰ্ভুক্তিকৃত শিক্ষাই সম্প্ৰদায়ৰ বিভিন্ন শাখাৰ সকলো বিদ্যাৰ্থীকে অন্তৰ্ভুক্ত কৰে। ইয়াৰ লক্ষ্য হৈছে সকলোৰে শাৰীৰিক, সামাজিক আৰু মনোভাৱমূলক বাধাসমূহক আঁতৰোৱা। অন্তৰ্ভুক্তিকৃত শিক্ষাই বিশ্বাস কৰে যে অসক্ষমতা হৈছে এক সামাজিক দায়বদ্ধতা আৰু আমি ইয়াক গ্ৰহণ কৰিব লাগিব, আৰু কোনো নামভৰ্তিকৰণৰ নিৰ্বাচন প্ৰক্ৰিয়াই অসক্ষম বিদ্যাৰ্থীসকলক অগ্ৰাহ্য কৰিব নোৱাৰে। অন্তৰ্ভুক্তিৰ এই নীতি আমাৰ সমগ্ৰ শিক্ষা প্ৰক্ৰিয়াত প্ৰয়োগ কৰিব লাগিব। অৰ্থাৎ মুক্ত বিদ্যালয়, বিশেষ স্কুল, অগতানুগতিক আৰু বিকল্প শিক্ষা ব্যৱস্থা যিয়েই নহওক, সকলোতে অন্তৰ্ভুক্তিৰ নীতি ব্যৱহাৰ কৰিব লাগে। অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰধান উদ্দেশ্যটোৱেই হৈছে, প্ৰধান লক্ষ্যটোৱেই হৈছে যে অক্ষমতা থকা সকলো শিশুকে সাধাৰণ শিশুৰ লগত একেটা শ্ৰেণীকোঠাতে শিক্ষা দিয়া, অক্ষমতা থকা সকলো ধৰণৰ বৈষম্য থকা শিশুবোৰকে স্কুললৈ স্বাগতম জনোৱা, এইটোৱেই হৈছে অন্তৰ্ভুক্তি শিক্ষাৰ অৰ্থ। এতিয়া অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা মানেনো কি, যিটো আমাৰ আলোচ্য বিষয়। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত সম্প্ৰদায়ৰ বিভিন্ন শাখাৰ সকলো বিদ্যাৰ্থীকে অন্তৰ্ভুক্ত কৰে। কোনো অক্ষমতাৰ প্ৰতি দৃষ্টি নৰখাকৈ সকলো শিশুকে একে প্ৰক্ৰিয়াৰ দ্বাৰা একেটা শ্ৰেণীকোঠাতে শিক্ষা দিয়া হয় আৰু এই শ্ৰেণীকোঠাটোকেই অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা বুলি কোৱা হয়। এই শ্ৰেণীকোঠাত শিক্ষকে শাৰীৰিক আৰু মানসিকভাৱে প্ৰত্যাহ্বানযুক্ত শিশুসকলক সাধাৰণ শিশুৰ শাৰীলৈ অনাৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰে। শিক্ষকে বিশেষ শিক্ষাৰ প্ৰয়োজন থকা শিশুৰ শৈক্ষিক প্ৰবৃত্তিৰ বাবে উপযুক্ত পৰিৱেশ সৃষ্টি কৰিব লাগে। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষকে সকলো ধৰণৰ সক্ষম অক্ষম শিশুকে একেলগে একে সময়তে একে শৈক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰাব লাগে। এতিয়া আমি আহিছোঁ অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত শিক্ষকৰ ভূমিকা। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত শিক্ষকে কেনেকুৱা ধৰণৰ দায়িত্ব গ্ৰহণ কৰে। শিক্ষাৰ ক্ষেত্ৰত অন্তৰ্ভুক্তিৰ নীতিসমূহে প্ৰয়োগ কৰাৰ লগে লগে শিক্ষকৰ বিভিন্ন ধৰণৰ দায়িত্ববোৰো বৃদ্ধি পাইছে। অন্তৰ্ভুক্তিৰ নীতিৰ সফলতাৰ বাবে শিক্ষকৰ নিজ ব্যক্তিত্ব, আচৰণ আৰু বৃত্তিৰ প্ৰতি দায়বদ্ধতা থকাৰ প্ৰয়োজন। শিক্ষকে প্ৰথমতে বিদ্যাৰ্থীজনৰ দৈহিক বা মানসিক অৱস্থা আৰু ইয়াৰ সাধাৰণ বৈশিষ্ট্যৰ বিষয়ে জানিব লাগে। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত খাপ খাবলৈ বিশেষ শিশুজনক প্ৰয়োজন হোৱা শাৰীৰিক আৰু বিদ্যালয়তনিক দিশসমূহ চিনাক্ত কৰিব লাগে। শিক্ষকজনে বিদ্যাৰ্থীজনৰ সবলতা আৰু দুৰ্বলতাবোৰ চিনাক্ত কৰি সেইসমূহ লক্ষ্য ৰাখি শিক্ষা দিব লাগে। প্ৰত্যেকজন বিদ্যাৰ্থীৰ শৈক্ষিক প্ৰয়োজন নিৰ্ধাৰণ কৰিবলৈ শিক্ষকসকলে তথ্য গোটাব লাগে। শ্ৰেণীকোঠাৰ সকলো ছাত্ৰ ছাত্ৰীক দলবদ্ধকৰণত সহায়ক হোৱাকৈ এলানি ভিন্ন ধৰণৰ আৰু স্থিতিস্থাপক কাৰ্যক্ৰম প্ৰস্তুত কৰিব লাগে।
অন্তর্ভুক্তিকৃত শ্রেণীকোঠা এটাত বিশেষ শিশুটক সফল আৰু স্বাধীনভাৱে কাৰ্য কৰিবলৈ প্ৰয়োজন হোৱা শিক্ষণ প্ৰণালী বা পদ্ধতিসমূহ নিৰ্ণয় কৰিব লাগে। বিশেষ প্ৰয়োজন থকা শিশুটোক সহায়ৰ বাবে শ্ৰেণীকোঠাৰ বিভিন্ন অসুবিধাবোৰ আঁতৰ কৰি উপযুক্ত আহিলা পাতি ব্যৱহাৰ কৰিবলৈ সুবিধা কৰি দিব লাগে। শিক্ষকজনে ছবি অঁকা, গান গোৱা, শৰীৰ চৰ্চা, ক্ষেত্ৰ অধ্যয়ন আদিবোৰক বিদ্যাৰ্থীক অন্তৰ্ভুক্ত কৰিব লাগে। শ্ৰেণীকোঠাৰ নিৰ্দেশনা সহজসাধ্য কৰিবৰ বাবে শিক্ষকসকলে প্ৰযুক্তিৰ ব্যৱহাৰ কৰা উচিত। তেতিয়াহে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষকজনে পাঠদান কৰা কাৰ্যটো বা শিক্ষাদান দিয়া কাৰ্যটো ফলপ্ৰসূ হয় আৰু বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰো সহায় হয়। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত শিক্ষাদানৰ কৌশলসমূহ, যে এটা অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাত শিক্ষকে শিক্ষাদান কৰোঁতে কেনেকুৱা ধৰণৰ ষ্ট্ৰেটেজি অৰ্থাৎ কৌশল প্ৰয়োগ কৰিব পাৰে, এই কৌশলসমূহ এনেকুৱা ধৰণৰ যে প্ৰথমতে তথ্য সংগ্ৰহ কৰিব লাগে। প্ৰথম কৌশল হ'ল তথ্য সংগ্ৰহকৰণ। শিক্ষকে প্ৰথমে বিদ্যাৰ্থীৰ বাধাগ্ৰস্ততাৰ কাৰণ সম্পৰ্কে জানিব লাগে আৰু এনে বিদ্যাৰ্থীজনে সাধাৰণতে সন্মুখীন হোৱা অসুবিধাবোৰ জানি লৈ বিভিন্ন প্ৰকাৰৰ সামগ্ৰী যেনে চকা লগোৱা চকী, লাঠি, চকা থকা দণ্ড, চশমা আদিবোৰ ব্যৱহাৰ কৰি দিব লাগে। তাৰোপৰি শিক্ষকজনে সেই শ্ৰেণীকোঠাটোত, অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাটোত থকা আন সাধাৰণ ছাত্ৰ ছাত্ৰীসকলক সেই বিশেষ শিশুটোৰ প্ৰয়োজনৰ প্ৰতি গুৰুত্ব দিব ক'ব লাগে। আৰু যদি সাধাৰণ শিশুসকলে বিশেষ শিশুটোৰ প্ৰয়োজনৰ প্ৰতি গুৰুত্ব দিয়ে বা প্ৰয়োজন পূৰণ কৰাত সহায় কৰে, তেতিয়াহ'লে সেই বিশেষ শিশুটো লাভৱান হয়। দ্বিতীয় কৌশল হৈছে শ্ৰেণীকোঠাৰ বিন্যাস। শিক্ষকে লক্ষ্য ৰাখিব লাগিব যে বিশেষ প্ৰয়োজন থকা বিদ্যাৰ্থীসকলে যাতে শ্ৰেণীকোঠাৰ সন্মুখৰ আসনত বহাৰ সুবিধা পায় আৰু সেই সুবিধাসমূহ পোৱাৰ কাৰণে শ্ৰেণীকোঠাৰ বহা আসন তেনেকুৱা ধৰণে সজ্জিত কৰিব লাগে আৰু শিক্ষকে সদায় এক মধ্যমীয়া গতিত কথা ক'ব লাগে। তৃতীয় কৌশল হৈছে সমনীয়া নিৰ্দেশনা, যে এজনে আনজনক শিকোৱাৰ বাবে বিদ্যাৰ্থীক প্ৰশিক্ষণ দিব লাগে। ব্যক্তিগত নিৰ্দেশনা প্ৰদানৰ বাবে বিদ্যাৰ্থীসকলক সৰু সৰু দলত ভাগ কৰিব লাগে। ইয়াত সমনীয়াৰ নিৰ্দেশনা হৈছে দুজন বা চাৰি বা পাঁচজন বিদ্যাৰ্থী লগ হৈ একেলগে কোনো কাম কৰা। সাধাৰণতে এজন বিদ্যাৰ্থীক আন এজনে শিকায়। সমনীয়া নিৰ্দেশনা হৈছে বুজাবুজি আৰু মিলামিচাৰ আধাৰ। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত বিশেষ প্ৰয়োজনযুক্ত শিশু প্ৰয়োজন পূৰণ কৰাৰ কাৰণে আন সাধাৰণ শিশুসকলৰ মাজৰ পৰা কিছুমান এনেকুৱা শিশু শিক্ষকে বাছি দিব লাগে যিবোৰে সেই বিশেষ শিশুজনৰ প্ৰয়োজনসমূহ পূৰণ কৰাত সহায় কৰিব পাৰে আৰু সেই বিশেষ শিশুজনৰ সুবিধা অসুবিধাবোৰ গুৰুত্ব দিব পাৰে। তেতিয়াহ'লে সেই বিষয়ক শিশুজনে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষা লাভ গ্ৰহণ কৰোঁতে লাভ হয় বা লাভদায়ক হয়। আন এটা কৌশল হৈছে মনিটৰিয়েল ব্যৱস্থা, যিটো আমাৰ প্ৰাচীন কালৰে পৰা চলি আহিছে, যে বিদ্যাৰ্থীসকলৰ মাজৰ দুজন ছাত্ৰ এজনক বাছি লৈ তেওঁক মনিটৰ হিচাপে নিয়োগ কৰিলে এজনীয়া শিক্ষক থকা বহুস্তৰীয় শ্ৰেণীকোঠা বা অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাৰ বাবে বিশেষ সহায়ক স্বৰূপ হয়। বুদ্ধিমান মনিটৰ এজনে এজনীয়া শিক্ষকৰ স্কুলত যথেষ্ট সহায় কৰিব পাৰে। ঠিক তেনেদৰে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাতো শিক্ষকজনে মনিটৰ এজন বাছি লৈ সেই মনিটৰজনক বিশেষ প্ৰয়োজনযুক্ত শিশুজনৰ প্ৰয়োজনসমূহৰ ওপৰত গুৰুত্ব দিব ক'লে, তেতিয়াহ'লে শিক্ষকজন তথা আন ছাত্ৰ ছাত্ৰীসকলো অতি লাভদায়ক হয় আৰু মনিটৰ ল'ৰা বা ছোৱালীজনীও সেই শিশুজনক সহায় কৰাৰ ফলত সিও বেলেগ এটা ধৰণে লাভদায়ক হয় আৰু তেনেকৈয়ে এজনে আনজনৰ শিক্ষা গ্ৰহণ কৰিব পাৰে। আন এটা কৌশল হৈছে ক্ষুদ্ৰ দলীয় নিৰ্দেশনা,
যে বিশেষ প্ৰয়োজনযুক্ত বিদ্যাৰ্থীসকলক শিক্ষাৰ প্ৰদান সুতিলৈ অনাৰ ক্ষেত্ৰত ক্ষুদ্ৰ দলীয় নিৰ্দেশনা হৈছে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ অন্য এক কাৰ্যকৰী উপায়। ইয়াৰ বাবে শ্ৰেণীকোঠাৰ বিদ্যাৰ্থীসকলক তিনিটাৰ পৰা পাঁচটা ক্ষুদ্ৰ দলত ভাগ কৰিব লাগে আৰু দলীয়ভাৱে কাম কৰিবলৈ তেওঁলোকক শিকাব লাগে আৰু সফলতাৰ বাবে তেওঁলোকক উৎসাহিত কৰিব লাগে। ক্ষুদ্ৰ দলীয় নিৰ্দেশনাত শিক্ষকজনে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাৰ ভিতৰত কাম কৰাৰ উপৰিও বাহিৰত কাম কৰাৰ কাৰণে ছাত্ৰ ছাত্ৰীসকলক উৎসাহিত কৰিব লাগে আৰু নিৰ্দিষ্ট কামসমূহ ভগাব পাৰে। আন এটা কৌশল প্ৰযুক্তিৰ ব্যৱহাৰ। বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ জীৱন প্ৰযুক্তিয়ে বহুখিনি সলনি কৰি পেলাইছে। কম্পিউটাৰ, ক্ষুদ্ৰ কম্পিউটাৰ, প্ৰজেক্টৰ ইত্যাদিবোৰ শ্ৰেণীকোঠাৰ ব্যৱহাৰে শিক্ষকসকলক বিভিন্ন ধৰণৰ বিদ্যাৰ্থীৰ ব্যক্তিগত প্ৰয়োজন পূৰণ কৰাত যথেষ্ট সহায় কৰিছে। প্ৰযুক্তিৰ জৰিয়তে শিক্ষকসকলে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত বিভিন্ন ধৰণে বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰে। উদাহৰণস্বৰূপে প্ৰযুক্তিৰ জৰিয়তে চকুৰে কম দেখা শিশুসকলক আখৰ দেখাব পাৰে, ঠিক তেনেদৰে কাণেৰে কম শুনা শিশুসকলকো শুনাব পাৰে। আন এক কৌশল হৈছে শিক্ষণ কৌশলৰ পাৰ্গতালী। শিক্ষণ পাৰ্গতালীৰ নীতি আৰু শিক্ষাদানৰ এনে এটা পদ্ধতি যি বিদ্যাৰ্থীসকলক কৌশল আৰু ধাৰণা ভালদৰে আয়ত্ত কৰাৰ বাবে যথেষ্ট সময় দিয়ে। এই পদ্ধতিত বিদ্যাৰ্থীৰ কাৰ্যসমূহ ক্ষুদ্ৰ ক্ষুদ্ৰ ভাগত ভাগ কৰি দিব লাগে আৰু পাৰ্গতালীৰ মান আৰু লক্ষ্য আগতেই স্পষ্টকৈ নিৰ্ধাৰণ কৰি দিব লাগে আৰু তেতিয়াহে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাৰ সফলতা আশা কৰিব পাৰি। এতিয়া অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষা প্ৰয়োগৰ ক্ষেত্ৰত আমি কেনেধৰণৰ পদক্ষেপ তথা কেনেধৰণৰ ব্যৱস্থা লোৱা উচিত যিবোৰৰ জৰিয়তে সেই শ্ৰেণীকোঠাত থকা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ শিক্ষাদান ক্ষেত্ৰত সহায়ক হয়। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটা ফলপ্ৰসূ হয়। এই শ্ৰেণীকোঠাৰ শিক্ষাদান কাৰ্য তথা শিক্ষা গ্ৰহণ কাৰ্য মনোৰঞ্জনপূৰ্ণ হৈ উঠে। যে প্ৰথমতে হৈছে উপযুক্ত পৰিকল্পনা। পৰিকল্পনা অবিহনে কোনো কামে সম্ভৱ নহয়। পৰিকল্পনা অবিহনে যদি কাম কৰা যায় তেতিয়াহ'লে সেই কাম ফলপ্ৰসূ নহয়। অন্তৰ্ভুক্তিৰ বিকাশৰ ক্ষেত্ৰত থকা বিভিন্ন কাৰকসমূহৰ ভিতৰত উপযুক্ত পৰিকল্পনাই হৈছে অন্যতম। অন্তৰ্ভুক্তিৰ সৈতে কোন জড়িত হ'ব বা প্ৰভাৱিত হ'ব তাক পৰিকল্পনাৰ দ্বাৰা নিৰ্ধাৰণ কৰা হয়। যদিহে বহুতো বিশেষ প্ৰয়োজনযুক্ত শিশুক এখন নিয়মীয়া স্কুলত অন্তৰ্ভুক্তি কৰিব লগা হয় তেন্তে ইয়াৰ বাবে স্কুলখনে আগতীয়াকৈ উপযুক্ত পৰিকল্পনা কৰাটো অতি প্ৰয়োজন। শিক্ষক তথা বিদ্যালয়ৰসমূহ শিক্ষক শিক্ষয়িত্ৰীয়ে বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ বাবে তেওঁলোকৰ প্ৰয়োজনসমূহ পূৰণ কৰাৰ বাবে একোজন নিৰ্দিষ্ট ব্যক্তি নিয়োগ কৰিব লাগে আৰু সেই নিৰ্দিষ্ট ব্যক্তিজনেহে সেই বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰয়োজনসমূহ পূৰণৰ কাৰণে মনোযোগ দিব পাৰে। বিশেষ নিৰ্দিষ্ট ব্যক্তিজনে উপযুক্ত পৰিকল্পনাৰ জৰিয়তে শিশুসকলক কেনেকৈ শিক্ষা দিয়া হ'ব, তেওঁলোকৰ ধৰণকৰণ, তেওঁলোকৰ প্ৰয়োজন, তেওঁলোকৰ সুবিধা ইত্যাদিবোৰ কেনেকৈ চকু দিব লাগে, কেনেকৈ লক্ষ্য কৰি তেওঁলোকক শিক্ষা দিব লাগে, সেইসমূহ সেই নিৰ্দিষ্ট ব্যক্তিজনে পৰিকল্পনাৰ জৰিয়তে কৰিব পাৰে। গতিকে উপযুক্ত পৰিকল্পনাৰ দ্বাৰা অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষাদান কাৰ্য সম্ভৱ হয়। শিক্ষকৰ মনোভাৱৰ পৰিৱৰ্তন। বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক শিক্ষা দিয়াৰ ক্ষেত্ৰত শিক্ষকৰ নেতিবাচক মনোভাৱৰ পৰিৱৰ্তন কৰিব লাগে। আমাৰ এনেকুৱা কিছুমান শিক্ষক আছে যে যিবোৰ শিক্ষকে ভাবে আমাৰ কোনো প্ৰশিক্ষণ নাই বা আমি একো কৰিব নোৱাৰোঁ, সেই শিশুসকলক আমি কেনেকৈ শিকাব লাগে নাজানো, এনেকুৱা ধৰণে কিছুমান শিক্ষকে ভাবে। শিক্ষকসকলৰ এই ভাৱটো, শিক্ষকসকলৰ এই চিন্তাধাৰাটো পৰিৱৰ্তন কৰিলেহে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাৰ শিক্ষাদান তথা শিক্ষা গ্ৰহণ কাৰ্য ফলপ্ৰসূ হয়। কাৰণ অন্তৰ্ভুক্তিকৃত শিক্ষাৰ সফলতা শিক্ষকসকলে বিশেষ প্ৰয়োজনযুক্ত বিদ্যাৰ্থীক সাধাৰণ শ্ৰেণীত অন্তৰ্ভুক্ত কৰা কাৰ্যটো সমৰ্থন কৰে নে নকৰে
আৰু এনে বিদ্যার্থীক বিহেক প্ৰয়োজন পূৰণৰ দায়িত্ব লবলৈ আগ্ৰহ আছে নে নাই তাৰ ওপৰত নিৰ্ভৰ কৰে। যদি শিক্ষকজনে এনেকুৱা শিশুবোৰক শিক্ষা দান কৰাত আগ্ৰহী নহয় বা তেওঁলোকে এনেকুৱা শিশুবোৰক শ্ৰেণীকোঠাত প্ৰৱেশ কৰাত অনুমতি নিদিয়ে তেতিয়াহ'লে বা জোৰ জবৰদস্তি প্ৰৱেশ কৰাব লগা হয় তেতিয়াহ'লে তেনেকুৱা শিক্ষা ফলপ্ৰসূ নহয়। শিক্ষকজনৰ বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক শিক্ষা দিয়াৰ কাৰণে আগ্ৰহী হ'ব লাগে, তেওঁলোকৰ প্ৰয়োজনসমূহ পূৰণ কৰাৰ কাৰণে যত্ন কৰিব লাগে, দায়িত্ব সহকাৰে যত্ন কৰিব লাগে, তেতিয়াহে শিক্ষাদান কাৰ্য সম্ভৱ হয়। শিক্ষকৰ প্ৰস্তুতিৰ প্ৰত্যাহ্বানসমূহ অন্তৰ্ভুক্তি শিক্ষাৰ সফল ৰূপায়ণৰ বাবে শ্ৰেণীকোঠাৰ শিক্ষকজনৰ কিছুমান বিশেষ গুণ যেনে উদ্ভাৱনীয়তা, নমনীয়তা, সৃজনশীলতা ইত্যাদি থকা প্ৰয়োজন। অন্তৰ্ভুক্তিকৃত শিক্ষাৰ নীতি, বিকাশ পাঠ্যক্ৰম আৰু শিক্ষক প্ৰশিক্ষণ কাৰ্যসূচী আদিবোৰ হৈছে অন্তৰ্ভুক্তি শিক্ষা প্ৰয়োগৰ ক্ষেত্ৰত থকা প্ৰত্যাহ্বানসমূহ। আন এক পদক্ষেপ হৈছে কৰ্মচাৰী আৰু বিদ্যাৰ্থীসকলৰ মাজত অক্ষমতা সম্পৰ্কে সজাগতা সৃষ্টি। কৰ্মচাৰী মানে বিদ্যালয়ৰ বিভিন্ন ধৰণৰ ব্যক্তিসকল, শিক্ষক শ্ৰেণীৰ বিদ্যাৰ্থী আৰু তেওঁলোকৰ অভিভাৱক আদি সকলোৰে অক্ষমতা সম্পৰ্কে ধাৰণা থকা উচিত আৰু অক্ষম অৱস্থাই সৃষ্টি কৰা বিশেষ প্ৰয়োজনবোৰৰ বিষয়েও জনা প্ৰয়োজন। অক্ষমতাৰ ওপৰত পতা আলোচনাই এই ক্ষেত্ৰত শিশুবোৰক সহায় কৰাৰ উপৰি অক্ষম সমনীয়াৰ সৈতে ভাৱৰ আদান প্ৰদান কৰিবলৈও তেওঁলোকৰ সুবিধা হ'ব। গতিকে বিদ্যালয়ত মাজে মাজে এনেকুৱা ধৰণৰ কিছুমান আলোচনা চক্ৰ পতা উচিত যিবোৰৰ জৰিয়তে অক্ষমতা সম্পৰ্কে বিশেষ প্ৰয়োজনযুক্ত শিশুৰ ধৰণকৰণ সম্বন্ধে মানুহবোৰক জ্ঞান দিব পাৰি বা সাধাৰণ শিশুবোৰক জ্ঞান দিব পাৰি। যদি এনে আলোচনা চক্ৰ পতা যায় তেতিয়াহ'লে সেই অক্ষমতা থকা শিশুসকল, অক্ষম শিশুসকল বা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰতিভা সম্বন্ধেও জানিব পাৰে, তেওঁলোকৰ ৰুচি অভিৰুচিৰ বিষয়েও জানিব পাৰে, তেওঁলোকৰ প্ৰয়োজন সুবিধা অসুবিধাসমূহৰ সম্পৰ্কেও জ্ঞান লাভ কৰিব পাৰে আৰু তেতিয়া সাধাৰণ শিশুৰ উপৰিও সেই বিদ্যালয়ত কাম কৰা আন ব্যক্তিসকল, শিক্ষক শিক্ষয়িত্ৰীসকল সকলোবোৰে এই শিশুজনৰ প্ৰয়োজনসমূহ পূৰণ কৰাত আগ্ৰহী হয় আৰু এনেকৈয়ে শিশুজনে শিশুবোৰে অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে বিদ্যালয়ত জ্ঞান লাভ কৰিব পাৰে আৰু ভৱিষ্যতে এজন সবল ব্যক্তি হিচাপে, সবল মনোভাৱৰ ব্যক্তি হিচাপে সমাজত প্ৰতিষ্ঠা লাভ কৰে। অন্তৰ্ভুক্তি শিক্ষাৰ প্ৰকৃত প্ৰত্যাহ্বানটোৱে হৈছে সাধাৰণ প্ৰকৃতিৰ স্কুলক অন্তৰ্ভুক্তিকৃত স্কুললৈ ৰূপান্তৰ কৰা, অৰ্থাৎ সাধাৰণ বিদ্যালয়ত বিশেষ অক্ষমতা থকা শিশুসকলকো একেলগে নাম সাধাৰণ শিশুবোৰৰ লগত নামভৰ্তি কৰা। সেইবাবে এই ক্ষেত্ৰত সফলতা লাভৰ বাবে ব্যাপক সহায়ক সেৱাৰ প্ৰয়োজন। উপযুক্ত পৰিকল্পনাই অন্তৰ্ভুক্তি শিক্ষাৰ সফলতা আনি দিব পাৰে। আমি উল্লেখ কৰা কৌশলসমূহ আৰু পদক্ষেপসমূহ প্ৰয়োগ কৰিলে অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাৰ শিক্ষা ব্যৱস্থাই সফলতা লাভ কৰিব পাৰিব বুলি আমি আশা কৰিব পাৰোঁ। কাৰণ অন্তৰ্ভুক্তিকৃত শিক্ষাৰ জৰিয়তে আমাৰ সমাজত থকা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ প্ৰয়োজনসমূহ পূৰণ কৰিব পাৰি। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠা এটাত শিক্ষকে বিভিন্ন ধৰণৰ পদ্ধতি প্ৰয়োগ কৰি সেই শিশুসমূহৰ শিশুসকলৰ সুবিধা অসুবিধাবোৰৰ জ্ঞান লাভ কৰে আৰু তেওঁলোকৰ সবলতা দুৰ্বলতাৰ বিষয়ে জানিব পাৰে। শিক্ষকজনে সেই বিশেষ প্ৰয়োজনযুক্ত শিশুৰ সবলতা দুৰ্বলতাবোৰ জানি লৈ নিৰ্দিষ্ট পদ্ধতি প্ৰয়োগ কৰি সেই শিশুবোৰৰ প্ৰয়োজনসমূহ পূৰণ কৰাত সহায় কৰিব পাৰে। আৰু ঠিক তেনেদৰে সেই শিশুসকলেও সাধাৰণ শিশুৰ লগত একেলগে বহি একেটা শ্ৰেণীকোঠাতে একেটা শৈক্ষিক কাৰ্যসূচীত অংশগ্ৰহণ কৰাৰ প্ৰতি আগ্ৰহী হয়। অন্তৰ্ভুক্তিকৃত শ্ৰেণীকোঠাৰ জৰিয়তে বিশেষ প্ৰয়োজনযুক্ত শিশুৰ মনত থকা লাজ, ভয়, সংকোচ, বিৰক্তি ইত্যাদিবোৰ নোহোৱা কৰিব পাৰি।
কিন্তু ইয়াতে এটা কথা মনত ৰাখিব লগা যে শিক্ষকসকলে সাধাৰণ শিশুবোৰক এনেকুৱা জ্ঞান দিব লাগে এনেধৰণে জ্ঞান দিব লাগে যে বিশেষ প্ৰয়োজনযুক্ত শিশুসকলৰ কিছুমান নিৰ্দিষ্ট প্ৰতিভা তথা নিৰ্দিষ্ট কিছুমান বৈশিষ্ট্য থাকে যিবোৰৰ জৰিয়তে সাধাৰণ শিশুবোৰ উপকৃত হ'ব পাৰে যদি এইখিনি কথা শিক্ষকে লক্ষ্য কৰে লক্ষ্য ৰাখে তেতিয়াহ'লে সাধাৰণ শিশুসকলে সেই বিশেষ অক্ষমতা থকা শিশুসকলৰ ইটিংগি কৰি তাচ্ছিল্য নকৰে বা নাহাহে যদি সাধাৰণ শিশুবোৰে অক্ষম শিশুসকলৰ ইটিংগি কৰে বা সিহঁতৰ কথা বতৰা বা সিহঁতৰ অংগ সঞ্চালনত সিহঁতে হাঁহে তেতিয়াহ'লে সেই শিশুবোৰ মনত দুখ পায় আৰু এনেকৈয়ে সেই শিশুবোৰে সংকুচিত হৈ যায় সিহঁতে আন মানুহৰ লগত মিলিব নোৱাৰে আন শিশুৰ লগত সিহঁতে কথা বতৰা বা আন শিশুৰ লগত মিলিবলৈ সিহঁতে টান পায় লাজ পায় বিৰক্তি প্ৰকাশ কৰে যদি শিক্ষকজনে সাধাৰণ শিশুৰ লগত বিশেষ অক্ষমতা বা বিশেষ প্ৰয়োজনযুক্ত শিশুসকলক একেলগে বহুৱাই নিৰ্দিষ্ট পদ্ধতিৰে শিক্ষা দান কৰে তেতিয়াহ'লে সাধাৰণ শিশুৰ লগতো বিশেষ প্ৰয়োজনযুক্ত শিশুসকলো বিশেষ লাভদায়ক হয় আৰু সাধাৰণ শিশুসকলে সেই শিশুসকলক শ্ৰদ্ধা কৰিব বা মৰম কৰিব লয় ধন্যবাদ।